ডক্টৰ অনুষ্ঠানৰ কৰ্মকৰ্তা বহুত বহুত ধন্যবাদ জনাইছোঁ ইমান এটা সুন্দৰ অনুষ্ঠানৰ মাতি অনাৰ বাবে। উপস্থিত সকলো ৰাইজলৈ যদিও বহাগ গ'ল, শেহতীয়াকৈ হ'লেও বহাগ বিহুৰ বহুত বহুত ইয়াৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। অনাগত দিনবোৰ সকলোৱে খুব ধুনীয়া হওক, খুব ভাল হৈ পৰক। কি খবৰ আপোনালোকৰ? অকণমান জোৰকে চিৰতা হ'ব লাগে, কম হৈছে কি নহয়, অকণমান জোৰকে।